যোৱা পথটি নিৰ্মাণ কৰা হৈছিল এখন সৰু পকী দলং মুক্তাপুৰ গাঁও পঞ্চায়তৰ সভাপতিয়ে ভালদৰে কাম নকৰাৰ অভিযোগ এতিয়া স্থানীয় ৰাইজৰ স্বাধীনতাৰ 75 বছৰৰ পিছত গাঁওবাসীয়ে পঞ্চায়তৰ জৰিয়তে লাভ কৰিছিল এই দলংখন 9 লাখ টকা ব্যয় সাপেক্ষে দলংখন নিৰ্মাণ কৰা হৈছিল দলংখন নিৰ্মাণ কাৰ্যৰ দায়িত্বভাৰ পাইছিল গাঁও পঞ্চায়তৰ সভাপতিগৰাকীয়ে আৰু নিৰ্মাণ কাৰ্যত বিসংগতি হোৱাৰ অভিযোগ আনিছে এতিয়া স্থানীয় ৰাইজে দলংখন চাপৰ হোৱাৰ বাবে দলঙৰ ওপৰেৰে পানী বাগৰাৰ লগতে দুয়োটা মূৰ খহি যোৱাৰ ফলত এখন চাৰিচকীয়া বাহন অহা যোৱা কৰা দূৰৰে কথা এখন ই ৰিক্সাও যাব নোৱাৰে গতিকে ৰোগীয়া ব্যক্তিক হাস্পতাললৈ নিবৰ বাবে এম্বুলেঞ্চ এখন সোমাব নোৱাৰে বুলি অভিযোগ উত্থাপন কৰিছে এতিয়া স্থানীয় ৰাইজসকলে বিহিতিয়া জাজিকোনা উন্নয়ন খণ্ডৰ অভিযন্তাগৰাকীৰ বিৰুদ্ধে সন্দেহ এতিয়া স্থানীয় ৰাইজৰ এই ক্ষেত্ৰত কামৰূপ জিলা উপায়ুক্তগৰাকীয়ে বিশেষ পদক্ষেপ গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে ভুক্তভোগী গয়া ৰাইজে আমি বহুত অসুবিধা হৈছে কাৰণ কমচেকম 4 মিটাৰ আৰু দীঘল লাগিছিল আৰু কমচে কম 4 ফুট নহ'লেওতো 3 ফুট হ'লেওতো ওখ লাগিছিল আৰু বহি যোৱা মাটি আৰু ৰাস্তাত মাটিটো সম্পূৰ্ণ ভালকৈ দিয়া নাই এই সেন্দুৰে ট্ৰেক্টৰ আনি পেলাই বহে বহি যায় আৰু আমি ৰাইজে প্ৰায় সদায় কাম কৰি আছোঁ ইয়াতে সেনেকৈ হে বাচাইছোঁ বস্তুটো দলংখন ভাঙি গৈছে দলংখন বহি গৈছে আৰু তাতে যিটো ৰডৰ হেৰি পোষ্ট থাকি পেলাই পোষ্ট দিয়া নাই এইটো বেলেগ ডাইৰেক্ট ঢালাই কৰি দিছে আমি কৈছোঁ ৰড কিয় দিয়া নাই আজি হ'ল 6 মাহমান হ'ব এইটো 5-6 মাহমান হ'ল আৰু 5-6 মাহমান হৈছে এতিয়া সোনকালে যদি আপোনালোকে জনাই কিবা কৰে সেইটো অলপ ভাল হ'ল হয় আমাৰ বাৰিষা দিনকেইটা আমাৰ একেবাৰে এই ৰাস্তাটো একেবাৰে ভালে চুপা গৈছে